আৰ্কেৰ কবিতা নদীক নকবা ঋতুমতী বুলি। নদীক নকবা ঋতুমতী বুলি, যদিও সলনি হয় ঋতুৱে ঋতুৱে নদীৰ গতি। নদী গাভৰু হয় শাওনৰ উলাহত সলাই সুতি। দি থৈ যায় পথাৰে পথাৰে কঠিয়াৰ সাৰ পানী, কৃষকৰ দুচকুত সানি যায় সুখৰ ৰেঙনি। এডৰা ধান নদীয়াই কৰে সপোনমতী, সজাল ধৰাৰ পৰা কৰি তোলে গাভিনী। তাৰ পিছত পথাৰখন হৈ পৰে কৃষকৰ লখিমী। আচৰিত নহয়নে? ঋতুৰ হেঁপাহেৰে নদী হৈ পৰে এদিন কৃষ্ণাংগী। বালিচন্দা মাছৰ নাচনত নদী হৈ পৰে বাউলী। বুকুত জলমলাই ৰূপোৱালী বালি, ঋতুৰ প্ৰলোভনত নদী হয় পুনৰ ঋতুমতী, আকৌ এবাৰ উভতি। তথাপিও নদীক নকবা ঋতুমতী বুলি, কাৰণ নদীৰ এয়াই চিৰন্তন গতি। ধন্যবাদ।